স্বামীৰ মৃতদেহ বিচাৰিবলৈও আন্দোলন কৰিব লগা হ'ল পত্নীয়ে। অৱশেষত উদ্ধাৰ হ'ল প্ৰাঞ্জল মৰাণৰ মৃতদেহ। এয়া সম্ভৱ হৈ উঠিল স্বামীৰ প্ৰতি থকা পত্নীৰ অতুলনীয় প্ৰেমৰ বাবে। নিজৰ স্বামীক বিচাৰি শুকানি গাঁৱৰ পৰা ওলাই গৈ গুৱাহাটী পালেগৈ এগৰাকী দুৰ্ভগীয়া পত্নী উৰ্বশী মৰাণ। বহুতে কৈছিল যে প্ৰাঞ্জল মৰাণৰ মৃতদেহ হয়তো সন্ধান নোলাব, কিন্তু উৰ্বশী মৰাণে কেতিয়াও এই কথা বিশ্বাস কৰা নাছিল। তেওঁ বিশ্বাস ৰাখিছিল এদিন হ'লেও প্ৰাঞ্জলৰ সন্ধান ওলাব। আজি উৰ্বশী মৰাণে দেখুৱাই দিলে যে এগৰাকী মহিলাই বিশ্বাসেৰে সততাৰে মনৰ বুকুত বান্ধি ল'লে যিকোনো যুদ্ধ জয় কৰিব পাৰি। আজি এটা আত্মাই অৰ্ধ শান্তি পাব। অৰ্ধ এইবাবেই কোৱা হৈছে যে যেতিয়ালৈকে মূল অভিযুক্ত কেইজনে উচিত শাস্তি নাপায়, উৰ্বশী মৰাণসহ কণমানিটিয়ে ন্যায় নাপায়, তেতিয়ালৈকে মৃত প্ৰাঞ্জলৰ আত্মাৰ শান্তি সম্পূৰ্ণ নহয়। লগতে উমানন্দ মুদৈৰ দৰে যুৱকৰ সাহস আৰু সততাই বুজাই দিলে যে ন্যায্য প্ৰাপ্তিৰ বাবে, এখন সংগ্ৰামৰ বাবে মনত দৃঢ়তা থাকিলে লগত 100-200 মানুহ নহ'লেও অকলেই পৰা যায় এখন সংগ্ৰাম জয় কৰিবলৈ।